নমস্কার কাৰণ কাৰণ মই দেখা লগা চাই আছে দেৱাস ভিডিঅ' চেনেল। আজি ভিডিঅ'টো হৈছে ভাওনা ভিডিঅ'। আমাৰ গাঁৱতে ভাওনা হৈছিলে, ইয়াৰ ওপৰত এটা ব্লগ আহিব বন্ধ কল। এই ভিডিঅ'টোত মোৰ অকল প্ৰৱেশৰ ভিডিঅ'টো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক কেনেকুৱা হৈছে, তলত কমেণ্ট কৰি জনাব মোৰ ভাওটো। এই ভিডিঅ'টোত একদম লাষ্টৰ যিটো অসুৰটো, এই লাষ্টৰ অসুৰটো মই বন্ধ কল এখন চাপৰকৈ চাপৰ যিটো লাষ্টৰ অসুৰ সেইটো মই হয় বন্ধ কল। চাওক ভালকৈ মোৰ ভাওটো চাওক, বেলেগৰখিনি নাচালেও মোৰটো চাওক বন্ধ কল কেনেকুৱা হৈছে। তলত কমেণ্ট কৰি জনাবলৈ একদম নাপাৰিব। আৰু সকলোৱে ভাল হৈছে বুলি কৈছে, আশীৰ্বাদ কৰিব যাতে অহা বছৰলৈ ইয়াতকৈ ভাল কৰিব পাৰো ভালটো। আৰু চাইনেলত যদি ভালে লাগে মানে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব। আৰু তেতিয়ালৈ বেছি দেৰি নালাগে, ভিডিঅ'টো আৰম্ভ কৰোঁ। লাষ্টৰ অসুৰটো মই, কিন্তু বেলেগ অসুবিধা মই নহয়, লাষ্টৰ অসুৰটো চাই থাকিব। আৰু যুদ্ধৰ ভিডিঅ' আছে, অসুৰৰ যুদ্ধৰ ভিডিঅ' নেক্সট ভিডিঅ'ত আপলোড কৰিম। আৰু এটা ব্লগো আহিব এই ভাওৰ ওপৰত, মেকআপ চেকআপ কৰা আৰু চাই থাকিব। ডাঙৰ দায়িত্ব মই এই অসুৰটো গোটেইটো মই চাই থাকোঁ।